এই মুহূর্তত এক বিশেষ গুরুত্বপূর্ণ খবর। দুখী সাব্যস্ত হল সত্রাধিকাৰ জনাৰ্দন দেৱগোস্বামী। 2018 চনত গীৰ্জা ভঙা অপৰাধত দুখী সাব্যস্ত সত্রাধিকাৰজন। 2018 চনত উত্থাপন হৈছিল গীৰ্জা ভঙা অপৰাধ। খ্ৰীষ্টান ধৰ্মী যুৱকে সত্রাধিকাৰগৰাকীৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছিল। পুনৰ নিউজ নেটৰ দৰ্শকক জনাব লৈছো যে দুখী সাব্যস্ত হল সত্রাধিকাৰ জনাৰ্দন দেৱগোস্বামী। 2018 চনত গীৰ্জা ভঙা অপৰাধত দুখী সাব্যস্ত সত্রাধিকাৰজন। 2018 চনত উত্থাপন হৈছিল গীৰ্জা ভঙা অপৰাধ। খ্ৰীষ্টান ধৰ্মী যুৱকে সত্রাধিকাৰগৰাকীৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছিল।